টি-20 বিশ্বকাপৰ বাবে অনুশীলন আৰম্ভ ৰোহিত বাহিনীৰ সমাগত টি-20 বিশ্বকাপ ক্ৰিকেট অনুৰাগীৰ মাজত উৎকণ্ঠা অষ্ট্ৰেলিয়া পালেগৈ টীম ইণ্ডিয়া সময় তিনেই কম সেয়েহে অনুশীলনত নামি পৰিল ৰোহিত বাহিনী অনুশীলনৰ ফটো ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিলে BCCI খেলুৱৈসকলক বিন্দুমাত্ৰ সময় নষ্ট কৰিবলৈ দিয়া নাই মুখ্য প্ৰশিক্ষক ৰাহুল দ্ৰাবিড়ে অৱশ্যে টি-20 বিশ্বকাপ আৰম্ভ হোৱাৰ আগতে অষ্ট্ৰেলিয়াৰ ৱেষ্টাৰ্ণ একাদশৰ লগত দুখনকৈ প্ৰস্তুতি মেচ খেলিব ভাৰতে ইফালে জসপ্ৰীত বুমৰা আঘাতপ্ৰাপ্ত হোৱাৰ বাবে দলৰ বাবে ই এক বৃহৎ আঘাতৰ দৰে হৈছে বৰ্তমানলৈকে বুমৰাহৰ ঠাইত BCCIয়ে কাকো বাছনি কৰা নাই মহম্মদ শামীৰ কোভিড পজিটিভৰ ৰিপৰ্ট বৰ্তমান নিগেটিভ যদিও ফিটনেছ টেষ্টৰ বাবে অপেক্ষা কৰিছে BCCIয়ে বুমৰাহৰ ঠাই ল'ব কোনে মহম্মদ শামী ৰবি বিষ্ণয় নে দীপক চাহাৰে 23 অক্টোবৰত প্ৰথম টি-20 বিশ্বকাপ মেচত ভাৰতীয় দল খেলপথাৰত নামিব পাকিস্তানৰ বিৰুদ্ধে এছিয়া কাপৰ ক্ষোভ উজাৰিবলৈ সাজু ৰোহিত বাহিনী অনুশীলন তুংগত টীম ইণ্ডিয়াৰ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ